নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি অনুষ্ঠিত হৈ যোৱা আসাম পুলিচ ফৰেন ট্ৰিবিউনেল এক্সামৰ গ্ৰেজুৱেট লেভেলৰ কেইটামান প্ৰশ্ন উত্তৰ দিব বিচাৰিছোঁ। প্ৰথম প্ৰশ্নটো দিব বিচাৰিছোঁ যে সূৰ্য আটাইতকৈ ওচৰত থকা গ্ৰহটোৰ নাম আহিছিলে আজিৰ পৰীক্ষাত, ইয়াৰ উত্তৰটো হৈছে বুধ গ্ৰহ। ইয়াৰ পিছৰ কুৱেশ্যনটো, কোনটো গ্ৰহৰ পৰা সেউজীয়া পোহৰ নিৰ্গত হয়? এই সেউজীয়া পোহৰ নিৰ্গত হোৱা এই গ্ৰহটোৰ নাম হৈছে ইউৰেনাছ। টেৰিটৰিয়েল ৱাটাৰ মানে কি, ইয়াৰ অৰ্থটো কি? ইয়াৰ অৰ্থটো মই গুগলত চাৰ্চ কৰি এইটো পালোঁ যে এখন দেশৰ কাষৰীয়া সাগৰৰ পানী বুলি পালোঁ। হয়তো ইয়াৰ উত্তৰটো আপোনালোকে বেলেগো পাব পাৰে, যদি বেলেগ পায় তেনেহ'লে কমেণ্ট কৰি জনাব। দিলৱাৰা মন্দিৰ ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে মাউণ্ট আবুত। আন্তৰ্জাতিক তাৰিখ ৰেখাই সূচায় কি সূচায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 180 ডিগ্ৰী লংগিটিউড। নেক্সট কুৱেশ্যনলৈ আগবাঢ়িছোঁ, কি ভিটামিনৰ অভাৱত স্কাৰ্ভি ৰোগ হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ভিটামিন চি। লিভিং হিষ্ট্ৰি এই কিতাপখন কাৰ আত্মজীৱনী? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে হিলাৰী ক্লিণ্টন। ভগৱান বুদ্ধৰ প্ৰকৃত নাম কি? ভগৱান বুদ্ধৰ প্ৰকৃত নামটো হৈছে সিদ্ধাৰ্থ। নেক্সট কুৱেশ্যনটো আছে যে নেশ্যনেল ষ্টক এক্সচেঞ্জ অৱস্থিত ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল মুম্বাই। অসমীয়া ভাষাৰ প্ৰথম আলোচনী কোনখন? ইয়াৰ উত্তৰটো হৈছে জোনাকী। আমি আৰু আপোনালোকলৈ ভিডিঅ' দিম, আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব। কাইলৈ আমি গণিতৰ কিছু সমাধান আপোনালোকলৈ আগবঢ়াম। ধন্যবাদ।